সুপ্রভাত ব্রেকফাস্ট উইথ মাই নিউজ এনিলৈ মই কবৰি আপোনালোকক স্বাগতম জনাইছো আৰু প্ৰথমে এটি শুভ বাৰ্তাৰে আজিৰ এই পুৱাটি আৰম্ভ কৰিব ওলাইছো আৰু বাৰ্তাটো হ'ল মানুহৰ সাহস অনুপাতেই জীৱন সংকুচিত আৰু প্ৰসাৰিত হয় আৰু এই শুভ বাৰ্তাটোৰ জৰিয়তে আজি আমি আৰম্ভ কৰিছো আমাৰ এই অনুষ্ঠান আৰু পোনপ্ৰথমে মই তুলি লৈছো এখন ৰাজ্যৰ আগশাৰীৰ এখন বাতৰি কাকত আৰু মোৰ হাতত আছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখন আৰু এই বাতৰি কাকতখনত কি বাতৰি শিৰোনাম দখল কৰিছে আমি চাই লওঁ আহক আৰু নিয়মীয়া বাৰ্তাত পোনপ্ৰথমে এখন আলোকচিত্ৰই প্ৰাধান্য লাভ কৰিছে আৰু ইয়াতে লিখিছে যে পিপিট কিট পিন্ধি জি এম চি এইচৰ কোভিড আই চি ইউত স্বাস্থ্যমন্ত্ৰী আৰু এইখন এখন আলোকচিত্ৰ য'ত নেকি দেখাইছে যে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জি এম চি এইচৰ আই চি ইউত উপস্থিত হৈছিলেগৈ পিপি কিট পিন্ধি পিনে আৰু সেই আলোকচিত্ৰখনে নিয়মীয়া বাৰ্তাত শিৰোনাম দখল কৰিছে লগতে আন এটি বাতৰি আছে গুৰুত্বপূৰ্ণ বাতৰি আচলতে খুব ভয়ানক এটি বাতৰি বুলি ক'ব লাগিব যি বাতৰিয়ে শিৰোনাম দখল কৰিছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত ৰাজ্যত আক্ৰান্তৰ সংখ্যা 11,000 অতিক্ৰম কৰিলে বৰ্তমান ৰাজ্যখনত 11,000 অতিক্ৰম কৰিলে কৰোণা আক্ৰান্তৰ সংখ্যাই আৰু গুৱাহাটীত এদিনতে 777 জনলৈ সংক্ৰমণ কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা গতিকে এইটো নিশ্চয়কৈ মহানগৰবাসীৰ বাবে এটি খুব ভয় লগা কথা এটি ভয়ানক বাৰ্তা এই মহানগৰবাসীৰ বাবে আৰু বৰ্তমান অসমত কৰোণা পজিটিভৰ সংখ্যা হৈছে আপোনাৰ পজিটিভৰ সংখ্যা হৈছে 11,002 লোক চিকিৎসাধীন হৈ আছে বৰ্তমানেও 4,657 লোক আৰু মৃত্যু ঘটিছে বৰ্তমানলৈ 17 লোকৰ আৰু প্ৰৱজিত 3 লোক এয়া আছিল কৰোণা যিহেতু এটি ভয়ানক পৰিস্থিতিৰ সৃষ্টি হৈ আছে মহানগৰীত লকডাউন চলি আছে কিন্তু লকডাউন শিথিল কৰাৰ কথা ঘোষণা কৰিছে ইয়াৰ আপোনালোকে দেখিছে যে কাইলৈৰ পৰা গুৱাহাটীত লকডাউন শিথিল এইটো আচলতে খুব এটা চিন্তনীয় বিষয় যিহেতু মহানগৰীত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাই আছে তাৰ পিছতো মহানগৰীত যিটো লকডাউন শিথিল কৰাৰ কথা ঘোষণা কৰিছে ৰাজ্য চৰকাৰে এইটো নিশ্চয়কৈ এটি চিন্তনীয় বিষয় এটি বিবেচনা কৰিবলগীয়া বিষয় হৈ পৰিছে এইটো কামৰূপৰ মেট্ৰ'ত সোম বুধবাৰে 20% গেলামালৰ দোকান খোলা ঘৰে ঘৰে শাক পাচলি ফল মূল বিক্ৰীৰো অনুমতি 10% কৰ্মচাৰীৰে খুলিব ডাকঘৰ এল আই চি কাৰ্যালয় 10 জুলাইত 11:00-4:00 ই কমাৰ্চৰ সামগ্ৰী বিতৰণত ৰেহাই আৰু ক'ত ক'ত শিথিলতা আছে সেই বিষয়ে ইয়াতে বিস্তৃতভাৱে উল্লেখ কৰিছে আমি আপোনালোকক জনাই দিছোঁ ইয়াত লিখিছে ক'ত ক'ত শিথিলতা আৰু ইয়াতে লিখা আছে সোম আৰু বুধবাৰে দিনৰ 11:00 বিয়লি 4:00 গেলামালৰ দোকান খোলাৰ অনুমতি দেওবাৰ আৰু মঙলবাৰে গেলামালৰ পাইকাৰী দোকান বিয়লি 3:00-6:00 খোলাৰ অনুমতি সোম আৰু বুধবাৰে 8:00-2:00 ঘৰে ঘৰে পাচলি ফল মূল বিক্ৰীত অনুমতি সোম আৰু বুধবাৰে দৰবৰ পাইকাৰী দোকান 10:00 বিয়লি 3:00 খোলাৰ অনুমতি পশু চিকিৎসালয় ক্লিনিক পশুৰ দৰবৰ দোকান প্ৰতিদিনে 10:00-4:00 খোলাৰ অনুমতি সোম আৰু বুধবাৰে পশু খাদ্যৰ দোকান খোলা শুকুৰবাৰে দিনৰ 11:00-4:00 ই কমাৰ্চ বিতৰণৰ অনুমতি 10% কৰ্মচাৰীৰে ডাকঘৰ জীৱন বীমাৰ কাৰ্যালয় খোলাৰ অনুমতি এইখিনি বিষয়ত আচলতে শিথিলতা অৱলম্বন কৰিছে চৰকাৰে লগতে কি বাতৰি আছে আমি জনাইছোঁ আন এটি গুৰুত্বপূৰ্ণ বাতৰি ইয়াতে প্ৰাধান্য লাভ কৰিছে ইয়াত চাওক আপোনালোকে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে ৰাজভৱন যিহেতু কালি অতিৰিক্ত উপায়ুক্ত চিন্ময় নাথৰ দেহটো ধৰা পৰিছিলে কোভিড-19 আৰু তাৰ পিছতে গুৱাহাটীৰ ৰাজভৱন ঘোষণা কৰিছে কণ্টেইনমেণ্ট জ'ন হিচাপে যিহেতু ইতিমধ্যে বহুতো প্ৰশাসনিক বিষয়া আৰক্ষী প্ৰশাসনিক বিষয়া কৰোণাত আক্ৰান্ত হৈছে গতিকে নিশ্চয় এইটো এটা খুব ভাল পদক্ষেপ বুলি ক'ব লাগিব চৰকাৰৰ ৰাজভৱনক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰাটো আন এটি বাতৰিয়ে ইয়াতে শিৰোনাম দখল কৰিছে ইয়াতে এটি খুব এটা মন্তব্য ইয়াতে প্ৰকাশ পাইছে শিৰোনামত দলৰ কৰ্মীৰে হোৱা ভিডিঅ' কনফাৰেন্সত প্ৰধানমন্ত্ৰী মোদী যিহেতু কালি দেশৰ বিভিন্ন মুখ্যমন্ত্ৰীসকলৰ লগত ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে কথা পাতিছিল মোদীয়ে আৰু মোদীয়ে সেই কনফাৰেন্সিঙৰ জৰিয়তে উল্লেখ কৰিছিল যে বিজেপি নিৰ্বাচনত জয়ী হোৱা যন্ত্ৰ নহয় তেওঁ কয় যে বিজেপি দল মানুহ আৰু দেশৰ বাবে সেৱা আগবঢ়াবলৈ গঠন কৰা হোৱা এটি দল
ই কোনো নির্বাচনত জয়ী হোৱা যন্ত্ৰ নহয় আৰু এই মন্তব্য কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁ কৈছে যে বিজেপি নির্বাচনত জয়ী হোৱা যন্ত্ৰ নহয় বিজেপি দল মানুহ আৰু দেশৰ বাবে সেৱা কৰিবলৈ গঠন হোৱা এটি দল তেওঁ খুব সুন্দৰকৈ এই কথাটো মন্তব্য কৰিছে লগতে আন এটি বাতৰি ইয়াতে হিউৰ নাম দখল কৰিছে শিশিৰ গাঁৱৰ গেলুৱা নৈৰ শোকাবহ দুৰ্ঘটনা 48 ঘণ্টা জোৰা অভিযানৰ অন্তত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে চালকৰ মৃতদেহ যিহেতু মনোৰঞ্জন মাহাতৰ মৃতদেহটো তিনিদিন ধৰি সন্ধানহীন হৈ আছিলে এছ ডি আৰ এফ এন ডি আৰ এফৰ অভিযানত সেই মৃতদেহটো কালি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে গতিকে এয়া আছিল নিয়মীয়া বাৰ্তাত শিৰোনাম দখল কৰা কেইটামান বাতৰি আমি আন এখন বাতৰি কাকত লৈছোঁ এবাৰ মোৰ হাতত আছে আমাৰ অসম বাতৰি কাকতখন আমাৰ অসম বাতৰি কাকতখন আছে আৰু আমাৰ অসমত কি বাতৰিয়ে শিৰোনাম দখল কৰিছে আমি চাই লওঁ আহক ইয়াতে পোনপ্ৰথমে এটা বাতৰিয়ে শিৰোনাম দখল কৰিছে সোণৰ মাস্ক গঢ়াই লৈছোঁ এখন খুব ভাইৰেল হোৱা আলোকচিত্ৰই ইয়াতে প্ৰাধান্য লাভ কৰিছে আচলতে এগৰাকী ব্যক্তিয়ে প্ৰায় 3,00,000 টকাৰ সোণৰ মাস্ক বনাই পিনে পিন্ধিছিলে আৰু এই বাতৰিয়ে কালিৰ পৰাই চৰ্চিত হৈ আছে আৰু আমাৰ অসম বাতৰিটো সেই আলোকচিত্ৰখনেই প্ৰাধান্য লাভ কৰিছে লগতে আমাৰ অসমতো নিয়মীয়া বাৰ্তাৰ দৰে আন এটি বাতৰিয়ে প্ৰাধান্য লাভ কৰিছে যিটো সকলোতকৈ গুৰুত্বপূৰ্ণ বাতৰি এতিয়া দেশৰ বাবে হওক ৰাজ্যৰ বাবে হওক মহানগৰবাসীৰ কাৰণে হওক যে ৰাজ্যত 11,000 অতিক্ৰম কৰিলে কৰোণা ৰোগীৰ সংখ্যাই আৰু তাৰ পিছতো 6-12 জুলাইলৈ গেলামাল ফল মূল ঔষধ ক্ৰয়ৰ বাবে যি ৰেহাই যি লকডাউন শিথিল কৰাৰ চৰকাৰে সিদ্ধান্ত লৈছে এইটো আচলতে কিমান দূৰ গ্ৰহণযোগ্য সেয়া আচলতে চিন্তনীয় বিষয় হৈ পৰিছে আন বাতৰি আছে যে আন এটি কথা লিখিছে ইয়াতে কৰোণা সম্পৰ্ক চলি আছে ঘৰে ঘৰে বিজেপিৰ অভিযান আৰু কেতিয়া কি খুলিব সেই বাতৰি ইয়াতে প্ৰাধান্য লাভ কৰিছে ইয়াতেও উল্লেখ কৰিছে যে 6 আৰু 8 জুলাইত পুৱা 11:00 পৰা বিয়লি 4 বজালৈ খুলিব 20% গেলামালৰ দোকান 5 আৰু 7 জুলাইত গেলামালৰ পাইকাৰী দোকান আৰু আবেলি 3 বজাৰ পৰা সন্ধিয়া 6 বজালৈ খুলিব 6 আৰু 8 জুলাইত পুৱা 8 বজাৰ পৰা দুপৰীয়া 2 বজালৈ ঘৰে ঘৰে যোগান শাক পাচলি ফল মূল পুৱা 10 বজাৰ পৰা বিয়লি 3 বজালৈ খোলা থাকিব ঔষধৰ পাইকাৰী বজাৰ প্ৰতিষ্ঠান আৰু 10 জুলাইৰ পৰা 11 বজাৰ বিয়লি 4 বজালৈ মুকলি থাকিব ই কমাৰ্চ সেৱা কৰুণ বাতৰিয়ে আমাৰ অসম বাতৰি কাকতখনত প্ৰাধান্য লাভ কৰিছে আপোনালোকে দেখিছে যে স্মাৰ্টফোনত পাঠ্যগ্ৰহণত বঞ্চিত কিশোৰৰ আত্মহত্যা যিহেতু আপোনালোকে গম পাইছে যে লকডাউন চলি আছে আৰু এতিয়া সকলো বিদ্যালয়তে অনলাইন পাঠ্যক্ৰম চলি আছে আৰু সেই লৈয়ে এই কৰুণ ঘটনা সংঘটিত হৈছে মৰিগাঁৱত আৰু ইয়াতে স্মাৰ্টফোনত পাঠ গ্ৰহণত বঞ্চিত কিশোৰৰ আত্মঘাতী দৰিদ্ৰ পিতৃয়ে অনলাইন ক্লাছৰ বাবে এটা এণ্ড্ৰইড মোবাইল কিনি দিব নোৱাৰাৰ বাবে মৰিগাঁৱত এজন ছাত্ৰই আত্মহত্যাৰ পথ বাছি লোৱাৰ ঘটনা এতিয়া মৰিগাঁৱত চাঞ্চল্যৰ সৃষ্টি কৰিছে নিশ্চয় এটি খুব কৰুণ বাতৰি আমাৰ অসম বাতৰি কাকতখনৰ শিৰোনাম দখল কৰিছে লগতে ইয়াতে চন্দ্ৰমোহন পাটোৱাৰীৰ এখন আলোকচিত্ৰ দি ইয়াতে লিখা আছে যে খিলঞ্জীয়াৰ মাটিত চন্দ্ৰ গ্ৰহণ ভূমি নীতিৰ প্ৰস্তাৱৰ পূৰ্ণ পাঠ বাধা দিবলৈ একাধিক ব্যক্তি সংগঠন ওলাইছে ন্যায়ালয়লৈ আন এটি বাতৰিয়ে শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতখনত ইয়াত লিখিছে যে ন্যায়ালয়ৰ নিৰ্দেশকো গুৰুত্ব নিদি মুক্ত বিহংগ গৰ্গ চেটাৰ্জী আৰু ইয়াতে লিখিছে যে আদালতৰ নিৰ্দেশ দিয়াৰ পিছতো আহোমৰ পূৰ্বপুৰুষ স্বৰ্গদেউ চুকাফাৰ বিৰুদ্ধে বিৰূপ মন্তব্য কৰি অসমীয়াৰ জনৰোষত পৰা কলকাতাৰ তথাকথিত বুদ্ধিজীৱী গৰ্গ চেটাৰ্জীক আজিও কলকাতাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ নকৰাত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এয়া আছিল আমাৰ অসম বাতৰি কাকতখনত শিৰোনাম দখল কৰা কেইটামান বাতৰি আমি আন এখন বাতৰি কাকত তুলি লৈছোঁ এইবাৰ মই লৈছোঁ আমাৰ অসমীয়া প্ৰতিদিনখন আৰু অসমীয়া প্ৰতিদিনখনত কি বাতৰিয়ে কি শিৰোনাম দখল কৰিছে আমি চাওঁ আহক আৰু ইয়াতে পোনপ্ৰথমে লিখিছে যে চৰকাৰৰ ৰহস্যজনক স্থিতিৰ বিপৰীতে কঠোৰ মেঘালয়ৰ লোকায়ুক্ত প্ৰশাসনত জোকাৰণি আৰু ইয়াতে পোনপ্ৰথমে লিখিছে কয়লা চিণ্ডিকেট বৰাকত CBIৰ অভিযান 2018ত কুখ্যাত মাফিয়া আব্দুল আছাদৰ পৰা আৰক্ষীয়ে জব্দ কৰা চাঞ্চলিকৰ ডায়েৰীখনসহ বহু গুৰুত্বপূৰ্ণ নথি চমজি ল'লে কেন্দ্ৰীয় অনুসন্ধানকাৰী সংস্থাৰ দলে অভিযুক্তৰ তালিকাত বিতৰ্কিত বিজেপি নেতা কৌশিক ৰায়সহ বহু নেতা ব্যাগুম আৰক্ষী বিষয়া
গতিকে এইটো কয়লা সিন্ডিকেটৰ বাতৰিয়ে অসমীয়া প্ৰতিনত শিৰোনাম দখল কৰিছে আৰু তাৰ লগে লগে যিটো আন দুখন বাতৰি কাকতো শিৰোনাম দখল কৰিছে ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা 11,000 অতিক্ৰম কৰা কথাটো আৰু সেই বাতৰিটোৱে আমাৰ অসমীয়া প্ৰতিদিনতো শিৰোনাম দখল কৰিছে ইয়াতে লিখিছে যে ৰাজ্যত 11,000+ আক্ৰান্ত কনটেইনমেণ্ট জোনত পৰিণত কৰা হৈছে ৰাজভৱন আৰু গুৱাহাটীত নতুনকৈ আক্ৰান্তৰ সংখ্যা 777 গৰাকী গুৱাহাটী মহানগৰীত লকডাউন চলি আছে তাৰ পিছতো কালিৰ দিনটোতে 777 গৰাকী লোক কৰোনাত আক্ৰান্ত হোৱা বিষয়টো এতিয়া সকলোকে সংকট নমাই আনিছে সকলোকে এটো আসলে খুব এটি ভয় লাগা বাতৰি তাৰ পিছতো লকডাউন শিথিল কৰা সরকারে যি এটো সিদ্ধান্ত গ্রহণ করেছে এটো আসলে খুব এটি চিন্তনীয় বিষয় হয়ে পড়েছে আন কি বাতৰিয়ে প্রাধান্য লাভ করেছে আমি চাও ইয়াতে লিখিছে বিজেপি কর্মকর্তার ভিডিও কনফারেন্স যেহেতু কালি মোদিয়ে ভিডিও কনফারেন্সের জড়িয়ে সকল কর্মচারী বিজেপি কর্মচারীর সঙ্গে কথা পাতিছিল বার্তালাপ করেছিল আর তাতে তেখেতে আমার অসম রাজ্য সরকারক প্রশংসা করে পিনে কৈছে যে সমস্যার মাজতো ভাল কাম করেছে সোনোয়ালর টিমে আর এই কথা প্রধানমন্ত্রী মোদিয়ে কালি যে ভিডিও কনফারেন্স হয়েছিল সেই কনফারেন্সিংয়ের জড়িয়ে এই কথাটো তেও মন্তব্য করে যে সমস্যার মাজতো ভাল কাম করেছে সোনোয়ালর টিমে এই নিশ্চয়ক রাজ্য সরকারের এটি খুব ভাল খবর লগতে আন এটি বাতরিয়ে ইয়াতে শিরোনাম দখল করেছে যে থানার পরাই নিশা মাফিয়ায় উলিয়াই নিলে জোড়াবাটত জব্দ করা তিনিখন কাঠর ট্রাক খুব গুরুত্বপূর্ণ বাতরি ইয়াতে শিরোনাম দখল করেছে ইয়াতে লিখিছে যে কোভিড-19 চিকিৎসা ICMR নতুন নির্দেশনা ICMR এটি নতুন নির্দেশনা জারি করেছে আর তাতে উল্লেখ করেছে যে ঘরতে আইসোলেশনত থাকিব পারিব লক্ষণ নথকা করোনা রোগীয়ে আর এই খুব এটি গুরুত্বপূর্ণ বাতরি ICMR নতুন নির্দেশনা জারি করেছে আর লগতে কৈছে যে ঘরতে আইসোলেশনত থাকিব পারিব লক্ষণ নথকা করোনা রোগী কোয়ারেন্টিনত কোয়ারেন্টাইন সেন্টার যাওয়ার কোনো দরকার নাই যদি আপনার অনুভব হয়েছে করোনা তেনহলে আপনি ঘরতে আইসোলেশনত থাকিব পারিব আর লিখিছে যে অন্য কেতবোর অসুখ থকা সাথীর ঊর্ধ্বর ব্যক্তিও থাকিব নালাগে চিকিৎসালয়ে ঘরতে আইসোলেশনত থাকিব পারিব গতিকে এইটো নিশ্চয়কৈ এটি খুব গুরুত্বপূর্ণ বাতরি অসমীয়া প্রতিদিনত প্রাধান্য লাভ করেছে আর ইয়াতেও আন এটি বাতরিয়ে প্রাধান্য লাভ করেছে যেটু আমার অসম বাতরি কাকতখনতো শিরোনাম দখল করেছিল দরিদ্রতা অনলাইন ক্লাসরপা বঞ্চিত স্মার্টফোন নাপায় মরিগাঁওত ছাত্রর আত্মহনন আর এই ঘটনাটি আমার অসমতো শিরোনাম দখল করেছে যেটু নেকি স্মার্টফোন না থাকার বাবে অনলাইন ক্লাস করারপা বঞ্চিত হয়েছিল এগারী ছাত্র আর তেখেতর আত্মহননের ঘটনায় অসমীয়া প্রতিনিধিও প্রাধান্য লাভ করেছে আর ইয়াতে লিখিছে যে প্রার্থিত্বক লৈ বিজেপিত মুকলি সংঘাত রূপক শর্মাক ব্যর্থ আখ্যা দি নগাঁওত প্রার্থিত্ব বিচারিলে রাজেন গোহাঁয়ে আন এটি বাতরি ইয়াতে প্রকাশ পাইছে মরিয়নির নাগিনীজান বাগিচাত ভয়াবহ কেলেঙ্কারি বিধায়ক রূপজ্যোতির হাতর হেঁচাতে খহি পড়িল কুটিটকিয়া চিকিৎসালয়ের পকিবের দোষী ঠিকাদার অভিযন্তাক গ্রেফতারের দাবি আসার আর এখন এখন আলোকচিত্র রূপজ্যোতি কুর্মীক ইয়াতে দেখা গৈছে রূপজ্যোতির হাতর হেঁচাতে খহি পড়িল কুটিটকিয়া চিকিৎসালয়ের পকি বের আহিছো ক্রিয়া জগতের বাতরি লয় আর ক্রিয়া জগতত সাটলার লিনডানের অবসর চীনের দুবারর অলিম্পিক চ্যাম্পিয়ন লিনডানে ব্যাডমিন্টন কেরিয়ার সামরিছে বিশ্বর অন্যতম শ্রেষ্ঠ 37 বছরীয় সাটলারগাকিয়ে আজি অবসর লওয়ার কথা ঘোষণা করে গতি এই বাতরিয়ে ইয়াতে প্রাধান্য লাভ করেছে লগতে আন এটি বাতরি আছে ইয়াতে এটি ভাল খবর আছে যে জয়পুরত নির্মাণ হব বিশ্বর তৃতীয় সর্ববৃহৎ ক্রিকেট স্টেডিয়াম নিশ্চয় ভারতবাসীর বাবে নিশ্চয় এটি সুখবর জয়পুরত নির্মাণ হব বিশ্বর তৃতীয় সর্ববৃহৎ ক্রিকেট স্টেডিয়াম আর এবার মূর হাতত আছে দ্য আসাম ট্রিবিউন আর ইয়াতে লিখিছে যে ফ্লাডস ইন স্টেট ক্লেম টু মোর লাইভস ডেথ টোল মাউন্টস 237 আর ইয়াতেও লিখিছে যে 20% গ্রোসারি শপস টু ওপেন অন মানডে অ্যান্ড ওয়েডনেসডে লকডাউন রিল্যাক্সেশন ইন গুয়াহাটি লগতে লিখিছে কোভিড-19 কেসেস ইন স্টেট ক্রস 10,000 মার্কস রাজভবন ডিক্লেয়ার্ড কনটেইনমেন্ট জোন বাগজানৰ যি জুই জ্বলিছিল তাৰে বাতৰি এটি আসাম ট্ৰিবিউনত শিৰোনাম দখল কৰিছে ইয়াতে লিখিছে ফাইনেল প্ৰিপাৰেশ্যন টু ড'জ বাগজান ব্লেজ
ইয়াতে এখন আলোকচিত্র দিছে আৰু ইয়াতে লিখিছে যে হেভি ইকুইপমেন্ট বিং ব্রট টু দ্য বাগজান ব্লেজ সাইট ইন তিনিচুকীয়া ডিস্ট্রিক্ট এখন আলোকচিত্র প্রকাশ পাইছে আসাম ট্রিবিউনত আৰু এয়া আছিল ৰাজ্যৰ কেইখনমান আগশাৰীৰ বাতৰি কাকত আমি আপোনালোকক জনালোঁ যে কোনখন বাতৰি কাকতত কি বাতৰি শিৰোনাম দখল কৰিলে আৰু কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ব্ৰেকফাষ্ট উইথ মাই নিউজ এনিৰ পৰা মই কবৰীয়ে বিদায় লৈছোঁ ধন্যবাদ।